Hello friends, it's me. আপোনালোকে হয়তো নিজৰ মোবাইলত ভিডিও কৰিছে বা DSLR ভিডিও কৰিছে সেইবিলাক হয়তো আপোনালোকে এডিট কৰিবলৈ বিচাৰিছে কিন্তু এডিট কৰিব পৰা নাই যদি আপোনালোকে এডিট কৰিব পৰা নাই তেনেহলে এই ভিডিওটো সম্পূৰ্ণকৈ চাওক আৰু কেনেদৰে ভিডিও এডিট কৰিব পাৰি তাৰ বিষয়ে জানক so let's get started So viewers, মই আজি আপোনালোকক জনাবলৈ বিচাৰিছো একেবাৰে এটা সিম্পল সফটওয়্যাৰ যাৰ নাম হৈছে OpenShot ই একেবাৰে ফ্ৰী এণ্ড ওপেন সোৰ্স সফটওয়্যাৰ হয় আপোনালোকে ইন্টাৰনেটত ইয়াক সাৰ্চ কৰি ডাউনলোড কৰিব পাৰে বা অথবা মোৰ ডেসক্ৰিপচনত থকা লিংকৰ জৰিয়তে আপুনি ইয়াক ডাউনলোড কৰিব পাৰিব আহক আমি এটা সফটওয়্যাৰলৈ আগবাঢ়ো এটো হৈছে OpenShot আমি ইয়াক খুলি ইনষ্টল কৰি থোৱা আছে মোৰ কম্পিউটাৰত এতিয়া মই এটা খুলিছো এতিয়া আমি OpenShot খুলি ললো ইয়াত আপোনালোকে দেখিবলৈ পাইছে এখন OpenShotৰ ওয়ার্কস্পেসত আপোনালোকে পাব প্ৰথমেই মেনু বাৰত আছে ফাইল এডিট ফাইলত গলে আপোনালোকে বহুত ধৰণৰ অপচনস পাব নিউ প্ৰজেক্ট ওপেন প্ৰজেক্ট এনেকুৱা ধৰণৰ কিছুমান ইম্পৰ্ট ফাইলস আৰু এইফালে আনডু ৰিডু এইবিলাক কৰিবলৈ পাব ইয়াত আছে টাইটেল দিব পাৰিব ইয়াৰ পৰা ভিডিও এখন ফুল স্ক্ৰিন কৰিব পাৰিব ইয়াত বিভিন্ন ধৰণৰ সুবিধা আছে তাৰ তলতে আছে ইয়াত ট্যাব বাৰখিনি এইটো আছে আপোনাৰ এক্সপোৰ্ট ইয়াৰ পৰা আপুনি এক্সপোৰ্ট কৰিব পাৰিব ভিডিওটো বিভিন্ন ধৰণৰ অপচনস আছে আমি লাহে লাহে এইবিলাকলৈ গৈ থাকিম এতিয়া আপোনালোকে তললৈ চাওক তলত আপোনালোকে উইন্ডো দেখিবলৈ পাইছে সোঁফালে ওপৰত দেখিবলৈ পাইছে ভিডিও প্ৰিভিউ ইয়াত ভিডিওবিলাক প্লে কৰিলে ইয়াতে প্ৰিভিউ হ'ব তাৰ কাষতে আপুনি দেখিবলৈ পাইছে প্ৰজেক্ট ফাইলছ উইন্ডোত আপুনি যিবিলাক ভিডিও এডিট কৰিবৰ কাৰণে ক্লিপবিলাক আনিব এই ক্লিপবিলাক ইয়ালৈ ইম্পোৰ্ট কৰিব লাগিব তাৰ পিছত আপুনি টাইমলাইন লেটাক ইম্পোৰ্ট কৰিব লাগিব আমাৰ টাইমলাইনটো হৈছে একেবাৰে তলত আছে আমি ট্ৰেক দেখিছে 1 2 3 4 এইকিটা হৈছে আমাৰ টাইমলাইন ট্ৰেক আমাৰ বিভিন্ন ধৰণৰ ট্ৰেক দিয়া আছে এই ট্ৰেক গিটা আমি এড আৰু ৰিমুভ কৰিব পাও প্ৰয়োজন অনুসাৰে ভিডিও এডিট কৰিব মই দুটা ভিডিও ক্লিপ আৰু এটা অডিও ক্লিপ মই ৰাখি থৈছো এয়া মোৰ ডেস্কটপৰ ফোল্ডাৰত মই ৰাখি থৈছো দুটা ভিডিও ক্লিপ আৰু এটা অডিও ক্লিপ এইগুটা মই নেটৰে সিলেক্ট কৰিছো আৰু ড্ৰেগ কৰি প্ৰজেক্ট ফাইলছত ইম্পোৰ্ট কৰিছো এ দেখিছে দুটা অডিও ক্লিপ আৰু এটা ভিডিও ক্লিপ ইয়াতে আহি গৈছে এতিয়া মই এটা ভিডিও মোৰ টাইমলাইনত এনেদৰে ইম্পোৰ্ট কৰিলো ইম্পোৰ্ট কৰাৰ পাছত ভিডিওটো আমাৰ ভিডিও প্ৰিভিউ দেখা যাব ইয়াতে আপুনি এনেদৰে প্লে কৰিব পাৰিব প্লে কৰাৰ পাছত আপুনি চাব পাৰিব এতিয়া আমি মোৰ আনটো ক্লিপো মই টাইমলাইনলে এনেদৰে ইম্পোৰ্ট কৰিছো এয়া দেখিছে ইটোৰ পিছত হিটো টাইমলাইনত মোৰ ভিডিও এনেদৰে ইম্পোৰ্ট হৈছে এই ধৰণে মই নিজৰ ভিডিওটো যি অংশ পা মোক প্ৰয়োজন হয় সেই অংশ পা মই ল'ব পাৰো যদি আপুনি ভাবে আপোনাৰ ভিডিওটোৰ আগৰ অংশ আপোনাৰ প্ৰয়োজন নাই আপুনি এনে ধৰণে ক্ৰপ কৰিব পাৰে আৰু দুইটা সিলেক্ট কৰি ইধৰে আগল নিব পাৰিব এই ভিডিওটো প্লে হৈছে দুটা ভিডিও মানত এটা জাৰ্ক আহিছে দুটা বেলেগ ভিডিও গতিকে মই ইয়াত এটা ক্ৰছ ফেড দিব বিচাৰিছো ক্ৰছ ফেড দিবৰ কাৰণে অন্য কৰিব নালাগে এই ধৰণে থকা ভিডিও ক্লিপ দুটা এটা পিছৰ ভিডিও ক্লিপটো আগৰ ভিডিও ক্লিপটোৰ ওপৰত ওভাৰল্যাপ কৰি দিব লাগে ইয়াত দেখিছে ওভাৰল্যাপ কৰি দিছো এটা নীলা চিনটা দেখা পাইছে এটো হৈছে ক্ৰছ ফেড ইফেক্ট এতিয়া আমি প্লে কৰি চাও দেখিব আপোনালোকে এটা ক্ৰছ ফেড ইফেক্ট দেখিছে এটা সুন্দৰ ক্ৰছ ফেড ইফেক্ট ইয়াত আহিছে ভিডিওটো জাৰ্ক লগানে একেবাৰে স্মুথ লাগিছে এই ওপৰৰ বাৰলত আমি জুম ইন জুম আউট কৰিব পাৰো
আমাৰ প্ৰয়োজন অনুসাৰে আমি কেতিয়াবা জুম ইন কৰিবলগীয়া হ'ব পাৰে বা জুম আউট কৰিবলগীয়া হ'ব পাৰে এতিয়া আমাৰ ভিডিঅ'টো অপ্ৰয়োজনীয় অংশখিনি আমি কাটি পেলালোঁ আৰু তাত এটা মিউজিক এড কৰিছোঁ তলৰ ট্ৰেকটো এটা মিউজিক এড কৰিছোঁ দেখিছে মিউজিকৰ সৈতে এটা ভিডিঅ'টো চলিছে ক্লিপটোৰ সাউণ্ডটো আমি অলাগতিয়াল সাউণ্ডটো সৰু কৰি পেলাব পাৰোঁ ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰিলে আপুনি পাব ভলিউমত গৈ এণ্টায়াৰ ক্লিপত লেভেলটো আপুনি কমাই দিব পাৰিব ক্লিপত ৰাইট ক্লিক কৰিব ভলিউমত যাব এণ্টায়াৰ ক্লিপত গৈ আপুনি লেভেলটো কমাই দিব পাৰিব মই ইয়াত 30% কৰিছোঁ আপোনাৰ প্ৰয়োজন অনুসাৰে আপুনি কৰিব পাৰিব এতিয়া আপুনি শুনিছে অৰিজিনেল ভিডিঅ'টোৰ সাউণ্ডটো অলপ কম আৰু আমাৰ যেটো ক্লিপ আমি পাছত ব্যৱহাৰ কৰিছিলো সাউণ্ড ক্লিপটো হেতু ভিডিঅ'টো ধুনীয়াকৈ ওলাইছে আমি তেনেদৰে নেক্সট ভিডিঅ' ক্লিপটোৰ অতৰাই লম আৰু আমাৰ অপ্ৰয়োজনীয় অংশটো এনেদৰে আমি ছুটি কৰি ল'ব পাৰিম এনেদৰে আমি ভিডিঅ' সমানকৈ আমি কৰি লৈছোঁ এনেদৰে আপুনি কৰি ল'ব পাৰিব হেখত আমি এটা ফেড ইন ইফেক্ট দিব পাৰোঁ ভলিউমত গৈ এন ক্লিপত গৈ তাত ফাষ্ট বা স্লো কৰি আপুনি এটা ফেড আউট দিব পাৰে আৰু হেখৰ ফালে আমাৰ মিউজিক ট্ৰেকটো সাউণ্ডটো লাহে লাহে কমি আহিছে কিন্তু অৰিজিনেল ট্ৰেকটো সাউণ্ডটো বাঢ়ি থকা বাবে অলপ দেখিবলৈ বেয়া লাগিছে গতিকে আমি অৰিজিনেল ট্ৰেকটো ভলিউমত গৈ এন ক্লিপত এটা ফেড আউট ইফেক্ট দিম এতিয়া দুইটা ক্লিপৰ সাউণ্ডটো একেলগে ফেড আউট হৈছে এতিয়া আমি ভিডিঅ'টো এক্সপোৰ্ট কৰিম এক্সপোৰ্ট কৰিব পাৰে এই সিনটোত আপুনি ক্লিক কৰিব তাৰ পাছত নিজৰ ডেষ্টিনেশ্যন ফোল্ডাৰটো সিলেক্ট কৰিব মই ডেস্কটপৰ ভিডিঅ' নামৰ ফোল্ডাৰটো ইয়াত মই আউটপুট কৰিছোঁ লগতে ফাইল নেমটো দি দিব ইয়াত আপোনালোকে টাৰ্গেট পাব mp4.264 এইটো আটাইতকৈ ভাল কোৱালিটি হয় আৰু লগতে ভিডিঅ' প্ৰফাইল মই দিছোঁ ইয়াত HD 720 30 ফ্ৰেম পাৰ সেকেন্ড ইয়াত কোৱালিটি তিনটা আছে হাই মিডিয়াম আৰু লো মই হাই চুজ কৰিছোঁ এক্সপোৰ্ট ভিডিঅ' কৰি দিয়ক এটা লাহে লাহে ভিডিঅ'টো এক্সপোৰ্ট হৈ আছে আৰু এই এক্সপোৰ্ট হোৱা ভিডিঅ'টো আমি ফোল্ডাৰ পাথটো সিলেক্ট কৰি দিছিলোঁ ডেস্কটপত থকা ভিডিঅ' ফোল্ডাৰটোত আৰু আমি ডেস্কটপত থকা ভিডিঅ' ফোল্ডাৰটো এইটো আমাৰ ভিডিঅ'টো আমি এনেদৰে পাইছোঁ ধুনীয়া ভিডিঅ' ইয়াত প্লে হৈছে কেতিয়াবা ভিডিঅ' প্ৰিভিউত ভিডিঅ'টো লাগি ধৰিব পাৰে কিন্তু আপোনালোকে এক্সপোৰ্ট কৰাৰ পিছত এনেদৰে ভিডিঅ'টো স্মুথলিয়ে পাব ভিডিঅ' প্ৰিভিউত ভিডিঅ'টো লাগি ধৰা মূলতঃ কাৰণ হৈছে কম্পিউটাৰটোৰ কনফিগাৰেশ্যন মোৰ কম্পিউটাৰটো হাই কনফিগাৰেশ্যন নহয় গতিকে মোৰ ইয়াত অলপ লাগি ধৰিছে আপোনালোকৰ হয়তো লাগি নধৰিবও পাৰে যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ছাবস্ক্ৰাইব বাটনৰ কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব তেতিয়ালৈকে ধন্যবাদ জয় অসম